শীতকালত চৰ্দি আৰু কাহৰ সমস্যা অব্যাহত থাকে। চৰ্দি, জ্বৰ বা কাহৰ পৰা প্ৰায় উপশম নহয়। এনে অৱস্থাত বাৰে বাৰে ঔষধ সেৱন কৰিলে শৰীৰৰ বাবেও ক্ষতিকাৰক হ'ব পাৰে। গতিকে কাহৰ পৰা পৰিত্ৰাণ পাবলৈ ঘৰুৱা উপায় মানি চলিব পাৰি। এই কাহৰ পৰা সহজে উপশম পাব আৰু শৰীৰৰ কোনো ক্ষতিও নকৰে। কিন্তু সেই ক্ষেত্ৰত কোনবোৰ উপাদানে সহজে কাহ কম কৰিব পাৰে সেইটো সঠিকভাৱে জনাটো অত্যন্ত প্ৰয়োজনীয়। মৌৰ এন্টিবেক্টেৰিয়েল গুণ আছে যি চৰ্দি আৰু কাহৰ পৰা উপশম পাব পাৰে। প্ৰতিদিনে পুৱা ৩ পৰা ৪ চামুচ মৌ খালে কাহৰ সমস্যাৰ পৰা পৰিত্ৰাণ পাব পাৰি। গৰম ভাপ খালে কাহৰ বাবে অতি উপকাৰী। গৰম ভাপ উশাহ ল'লে শ্বাসনলী আৰ্দ্ৰ হয়, ফলত কাহ কমি যায়। কিন্তু কাহ বেছি হ'লে পানীত পদিনা পাত আৰু আৱশ্যকীয় অইল দিব পাৰে, যেনে নিম অইল। গৰম নিমখীয়া পানীৰ ব্যৱহাৰ। গৰম নিমখীয়া পানীৰে গলগলি কৰক, সহজে কাহৰ পৰা পৰিত্ৰাণ পাব। আদা। আয়ুৰ্বেদত আদাৰ অপৰিসীম উপকাৰ আছে। কাহ কমোৱাত আদা খুব সহায় কৰে। কাহ বেছি হ'লে আদা খাব পাৰি। পানী খোৱা। কাহ কম কৰিবলৈ অধিক পানী খাব লাগে। পানী খালে ডিঙি শান্ত হয় আৰু লগতে শৰীৰত হাইড্ৰেট হয়। গতিকে কাহ কম কৰিবলৈ অধিক পানী খোৱাটো প্ৰয়োজন।